বলি আমি বৌকে মানে আমি কই দিলো আৰু বা কেনেকুৱা লাগিছে আজি আজি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে সকলোৱে মিলি জুলি এনে বাৰ্থডেটো উদযাপন কৰিছে হয় হয় এটা বিশেষ দিন আমাৰ সকলোৰে বাবে ধন্যবাদ সকলোকে ধন্যবাদ ধন্যবাদ এয়া চাওক কিমান মানুহ মানে চাওক কিমান মানুহ এতিয়া বৰ্তমান 9:20 মানে হৈছে আৰু বৰ্তমান যোৰহাটত মানে পুৰা বাৰ্থডে বুলি পুৰা উদযাপন পুৰা আৰম্ভ হৈছে কি ক'ব কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে কেনেকুৱা প্ৰগ্ৰাম মানে কেনেকুৱা বিচাৰিছে কেনেকুৱা হোৱা তেখেতৰ বহুত সাফল্য মন্দিৰ হোৱাটো বিচাৰোঁ ইতিমধ্যে হৈছে আৰু তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ হয় হয় আৰু মুৰ্গীয়া বৰ্তমান অলপ দেৰি পিছত যোৰহাট মানে একদম মানে বাৰ্থডে উদযাপন কৰিব জমিনদাৰ থেংক ইউ লখিমপুৰৰ পৰা আহিছে চাওক লখিমপুৰৰ পৰা আহিছে কেনেকুৱা লাগিছে এতিয়া যাবই নে ভিডিঅ'ৰ দ্বাৰাই কৈ দিয়ক মানে জুবিন দাক শুভেচ্ছাটো জ্ঞাপন কৰি দিয়ক জন্মদিনৰ কৈ দিয়ক আপুনি তেখেতৰ আজি 50 বছৰীয়া জন্মদিনত তেখেতে সুখী হওক সম্পত্তি হওক ভোগী হওক সকলো পিনৰ পৰা অসমৰ নাম জ্বলা এজন বিশ্বত নাম জ্বলা হৈছে যিহেতু সেই আনন্দতে আহিছে ভাই সতীক লখিমপুৰৰ পৰা আহিছে চাওক কেনেকুৱা মানে লখিমপুৰৰ পৰা ইয়ালৈ আহিছে উদযাপন মানে অসমৰ চুকে কোনে যিসকল মানে তেওঁৰ অনুৰাগী যিসকল তেওঁক ভাল পায় মানে আৰু বিশেষকৈ আমিও ময়ো মানে খুব ভাল পাওঁ মানে তেখেতক আৰু সেইটো কাৰণে মানে আজি আহিছোঁ আৰু ইয়াৰ চাওক জুবিনদা পুৰা যোৰহাটত একদম পুৰা ডাঙৰকৈ একদম হেৰি কৰিছে আৰু মানুহ বহুত মানে অমন মানুহ আহিব আহিব ধৰিছে চ' তেতিয়াহ'লে আপোনাক বিদায় জনাইছোঁ ইয়াতে দেই বিদায় জনাইছোঁ তামুলিদা ইয়াত আহিছে বিশেষকৈ এই অনুষ্ঠান আৰু এই অনুষ্ঠানত মানে তামুলিদা মই পাই গ'লোঁ লগ পাই গ'লোঁ তামুলিদা কেনেকুৱা মোৰ বৰ ভাল হয় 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 কিন্তু লগ পাইছোঁ আশা ৰাখিছোঁ আজি তেওঁক যদি আপোনালোকে লগ পায় আপোনালোকে যদি সদায় চাবলৈ বিচাৰিবলৈ হ'লে আপোনালোকে আশীৰ্বাদ কৰিব আৰু স্বাস্থ্যকে লাভ কৰিব আৰু ওচৰত থকা ঘণ্টালো বজাই দিব আৰু তেওঁক কেতিয়াও পাহৰি নাথাকিব আজি জুবিনদাৰ বাৰ্থডে কি ক'ব আজি জুবিনদাৰ বাৰ্থডে জুবিনদা আমাৰ যোৰহাট বঙালপুখীৰ ল'ৰা আহিছে ধুনীয়া আনন্দ ৰাতিলে প্ৰগ্ৰেম হ'ব দিনতো হৈছে দীৰ্ঘায়ু কামনা কৰিছো আমি অহা নাই ষ্টেজত এতিয়ালৈকে কিন্তু ইয়াত চাওক চাৰিওপিনে পৰিৱেশটো চাওক কেনেকুৱা মানে যোৰহাটৰ এতিয়া বৰ্তমান কোৰ্ট ফিল্ডত চাৰিওপিনে এনেকুৱা মানে পুৰা মানে চলি আছে এইপিনে পুৰা ধুনীয়া এক্সিবিশ্যন এইপিনে লগাই ৰাখিছে শ্বাহবাজ আছে মোৰ লগতে শ্বাহবাজ কেনেকুৱা লাগিছে ভাল লাগিছে হা কেনেকুৱা কি ক'বা হেপী বাৰ্থডে কমানি হেপী বাৰ্থডে জুবিনদা সকলে থাকক তাৰে কামনা কৰিছোঁ হয় আৰু এনেকুৱা এনেকুৱা নতুন চিনেমা গান আৰু নিজক আমাৰ অসমবাসী ৰাইজলৈ হয় আই লাভ ইউ আই লাভ ইউ মানে আমাৰ সবেই জুবিনদাক ভাল পায় মই অকলে আমাৰ গোটেই অসমবাসী জুবিনদা মানে জুবিনদা আই লাভ ইউ বুলি কৈছো আমি আমি সকলোৱে মানে মিলি পেলাই আৰু খুব ধুনীয়া লাগিছে মানে পৰিৱেশটো খুব ধুনীয়া মানে আৰু এতিয়া বৰ্তমান ষ্টেজ চাওক এনেকুৱা ষ্টেজ এতিয়া গধূলি 4:30 বাজি গৈছে আৰু পুৰা মানুহ ভৰ্তি এনেকুৱা চাৰিওপিনে আৰু যিমানটো পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ